আৰু বাৰত পৰিণত হৈছে যেন চৰকাৰী কাৰ্যালয় হ'ব। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে নিশা হ'লেই এতিয়া সুৰাৰ আড্ডা বহে চৰকাৰী কাৰ্যালয়সমূহত, নিশা হ'লেই সুৰাৰ আড্ডা বহে। খোদ তিনিচুকীয়াৰ ৰাজচক্ৰ কাৰ্যালয়টো দেখিবলৈ পোৱা গৈছে একেই দৃশ্য, আৰু সেই দৃশ্যক এতিয়া কেমেৰাত বন্দী কৰিছে, লৈ আহিছো সবিশেষ। আৰু নিশা হ'লেই যেন বাৰত পৰিণত হয় চৰকাৰী কাৰ্যালয় হ'ব, নিশা হ'লেই যেন চৰকাৰী কাৰ্যালয়সমূহ বাৰত পৰিণত হয়, আৰু চৰকাৰী কাৰ্যালয়ৰ গধূলি হ'লেই সুৰাৰ আড্ডা বহে, এই সমগ্ৰ দৃশ্য এতিয়া কেমেৰাত বন্দী হৈ ৰৈছে। আৰু তিনিচুকীয়া ৰাজচক্ৰ কাৰ্যালয়ত নিশা সুৰাৰ আড্ডা বহিছে, আৰু সেয়া দৃশ্য কেমেৰাত বন্দী হৈ ৰোৱা দেখিবলৈ পোৱা গৈছে। আৰু দৃশ্যাংকৰ সহায়ত দেখুৱাৰ চেষ্টা কৰিছো কিদৰে এটা চৰকাৰী কাৰ্যালয়ত চৰকাৰী কৰ্মচাৰী সুৰাৰ আড্ডাত বহিছে, সেয়া দৃশ্যাংক দেখুৱাৰ চেষ্টা কৰিছো। আৰু এই সমগ্ৰ দৃশ্য এতিয়া কেমেৰাত বন্দী হৈ ৰৈছে। আৰু নিশা 10 বজাৰ পাছত এইদৰে কাৰ্যালয়ৰ ভিতৰত একাংশ চৰকাৰী কৰ্মচাৰী ধূম্ৰপান কৰি থকাৰ লগতে সুৰাপান কৰা দৃশ্য এতিয়া কেমেৰাত বন্দী হৈ ৰৈছে। স্থানীয় যুৱকৰ কেমেৰাত এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে। আৰু দুপৰ নিশালৈকে এইদৰে চৰকাৰী কাৰ্যালয়সমূহত সুৰাৰ আড্ডা বহে বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। আৰু সুৰাৰ আড্ডা বহাক লৈ এতিয়া তিনিচুকীয়াৰ ৰাইজৰ মাজত এক প্ৰকাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এইদৰে যেন চৰকাৰী কৰ্মচাৰী এইদৰে চৰকাৰী কাৰ্যালয়ত যেন সুৰাৰ আড্ডা বহাইছে, আৰু এই সমগ্ৰ দৃশ্য এতিয়া স্থানীয় যুৱকৰ কেমেৰাত বন্দী হৈ ৰৈছে, আৰু ইয়াকে লৈ এতিয়া এক প্ৰকাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু ইয়াৰ দৃশ্য হৈছে তিনিচুকীয়াৰ ৰাজচক্ৰ কাৰ্যালয়ত এইদৰে নিশা সুৰাৰ আড্ডাত ব্যস্ত হৈ পৰিছে। একাংশ চৰকাৰী কৰ্মচাৰী এইদৰে সুৰাৰ আড্ডাৰ ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু এয়া হৈছে নিশা 10 বজাৰ দৃশ্য। আৰু নিশা 10 বজাত এইদৰে কাৰ্যালয়ৰ ভিতৰত একাংশ লোকে এইদৰে ধূম্ৰপান কৰি আছে, আৰু সমান্তৰালকৈ সুৰাপান কৰি থকা দৃশ্যও কেমেৰাত বন্দী হৈ ৰৈছে। আৰু এইদৰে চৰকাৰী কাৰ্যালয়সমূহ যেন বাৰত পৰিণত হৈছে, আৰু ইয়াৰ দৃশ্য হৈছে খোদ তিনিচুকীয়া ৰাজচক্ৰ কাৰ্যালয়ত এইদৰে নিশা সুৰাৰ আড্ডাত মগন হৈ পৰিছে। একাংশ চৰকাৰী কৰ্মচাৰী যেন সুৰাৰ আড্ডাত মগন হৈ পৰিছে। স্থানীয় যুৱকে সমগ্ৰ দৃশ্য এতিয়া কেমেৰাত বন্দী কৰি ৰৈছে, আৰু সেয়া দৃশ্যাংশ দেখুৱাৰ যত্ন কৰিছে কিদৰে এতিয়া সুৰাৰ আড্ডাত এইদৰে চৰকাৰী কাৰ্যালয়ত চৰকাৰী কৰ্মচাৰীয়ে মগন হৈ পৰা দেখিবলৈ পোৱা গৈছে। দুপৰ নিশালৈকে এই চৰকাৰী কাৰ্যালয়সমূহত সুৰাৰ আড্ডা চলে বুলি এতিয়া অভিযোগ উত্থাপন হৈছে। আৰু ইয়াকে লৈ এতিয়া তিনিচুকীয়া ড্ৰাইভৰ মাজত এক প্ৰকাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু ইয়াৰ দৃশ্য হৈছে খোদ তিনিচুকীয়া ৰাজচক্ৰ কাৰ্যালয়ত এইদৰে নিশা হ'লে সুৰাৰ আড্ডাত মগন হৈ উঠে চৰকাৰী কৰ্মচাৰী। নিশা 10 বজাৰ পাছত সুৰাৰ আড্ডা বহে এই ৰাজচক্ৰ কাৰ্যালয়ত, আৰু এই সমগ্ৰ দৃশ্য এতিয়া বন্দী হৈ ৰৈছে, গোপন কেমেৰাত বন্দী হৈ ৰৈছে, স্থানীয় যুৱকৰ গোপন কেমেৰাত এইদৰে সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে। নিশা 10 বজাৰ লগে লগে চৰকাৰী কাৰ্যালয় নহয় যেন বাৰলৈ পৰিণত হৈ যায় চৰকাৰী কাৰ্যালয়। এয়া দৃশ্য হৈছে তিনিচুকীয়া ৰাজচক্ৰ কাৰ্যালয়ত এইদৰে এতিয়া একাংশই ধূম্ৰপান কৰি থকা অৱস্থাত বা সুৰাপান কৰি থকা দৃশ্য এতিয়া সমগ্ৰ দৃশ্য এইদৰে বন্দী হৈ ৰৈছে। কেৱল প্ৰতিদিনে আচলতে এয়া ঘটনা সংঘটিত হৈছে, কিন্তু স্থানীয় যুৱকে সেয়া এতিয়া গোপন কেমেৰাত সমগ্ৰ দৃশ্য বন্দী কৰি ৰাখিছে। আৰু দুপৰ নিশালৈকে চৰকাৰী কাৰ্যালয়টোত এইদৰে সুৰাৰ আড্ডা বহাক লৈ এতিয়া তিনিচুকীয়া ৰাজ্যৰ মাজত সৃষ্টি হৈছে এক প্ৰকাৰ প্ৰতিক্ৰিয়া। এই সন্দৰ্ভত কিছু ভাষ্য আছে, দৰ্শকলৈ আগবঢ়াইছো। তিনিচুকীয়া ৰাজচক্ৰ বিষয়ত আজি তিনিচুকীয়া জিলাখন ইমান জৰ্জৰিত সমস্যা আছে, মটক মৰাণৰ আজি সমষ্টি নিৰ্ধাৰণ পৰা আদি কৰি আজি জৰ্জৰিত গোটেই সমস্যা সমগ্ৰ সমস্যা আজি তিনিচুকীয়া জিলাখন ভৰি আছে। সেই তিনিচুকীয়া জিলাখন সমস্যাই ভৰি থকাৰ পাছতো আজি তিনিচুকীয়া জিলাৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত এনেকুৱা কিছুমান কাণ্ড হৈ আছে, সেইটো মানে ভাবিবলগীয়া কথা। আজি মানে মই কৈছোঁ, মই কমেও 8:30-9:30 বজাৰ সময়ত, সেইটো সময়ত মই এইটো মানে চৰকাৰৰ বস্তু মানে সদায় পাব্লিক হয় হয়নে, পাব্লিক টয়লেটত মই আপুনি টয়লেট কৰিব গৈছোঁ। তাৰপিছত দেখিছোঁ 10 বজাত সিহঁত গোটেই কালচাৰেল প্ৰগ্ৰেম চলি আছে ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত, কিন্তু তাত সময়সীমা বন্ধা আছে 8:00-9:10। 8:10 পিছত এইটো কি কাৰণে মানে ৰাজচক্ৰ বিষয়া এজন ভাল এজন তিনিচুকীয়া জিলাৰ এজন উপায়ুক্ত আণ্ডাৰত থকা ৰাজচক্ৰ বিষয়া এজনে কেনেকৈ এইটো বস্তু ক'ব পাৰিলে, 10:00 পিছত কেনেকৈ সিহঁতি সাংস্কৃতিক সন্ধিয়া প্ৰতিস্থাপন কৰিব পাৰিলে, মই সেইটোৱে কৈছোঁ। চব হৈ আছে, এইটো কথা কৈছে ন, সাংস্কৃতিক সন্ধিয়া চলি আছিলে। সাংস্কৃতিক সন্ধিয়া চলাৰ পাছত মই পাব্লিক টয়লেটত গ'লোঁ, পাব্লিক টয়লেট কৈ আহি পেলাই মই পিছফালে গ'লোঁ। পিছফালে যোৱাৰ পাছত দেখিলোঁ যে তাত গোটেই মানে এই মদৰ আড্ডা, চিগাৰেটৰ আড্ডা, গোটেই আড্ডাই আড্ডা বহি আছে। তালত ভিজুৱেল আছে, ভিজুৱেল চবলত আজি অসম ৰাইজে দেখিব যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কথা কয় স্মাৰ্ট পুলিচ স্মাৰ্ট প্ৰশাসন, আজি সেই স্মাৰ্ট পুলিচ স্মাৰ্ট প্ৰশাসন আজি তিনিচুকীয়াত নাই, আজি চবেই ভিজুৱেল, আজি সমগ্ৰ অসমৰ আগত দাঙি ধৰা হ'ব। মোক তেখেতে ফোন কৰিছে, তই সোনকালে অতি সোনকালে তিনিচুকীয়া চাগুল অফিচৰ সন্মুখলৈ আহচোন বুলি।
ঠিক তেনেধরনের কথাখিনি কলে আর লগালগ কথাখিনি কোয়া লগে লগে মই মোৰ বন্ধুসকলক মই জনালো আর আমি চারি পাঁচজন লৰা আমি ইয়ালে আহিলো আর কথাখিনি কি নিউ হল বলে আমি জানিব বিচাৰিলো যেতিয়া তেতিয়া কলে যে ইয়াত মোৰ বন্ধুয়ে প্রসাব করবলে বলে সোমাইছিলে যেহেতু গেটখন খোলা আছিলে আর তিনি যেটো আমার সাকুল অফিস তিনিচুকীয়া তাত আর তাত সোমালে এটা কারণে রাতে কিন্তু 10:30 বাজিছিলে কিন্তু এটা কারণে সোমালে যেহেতু গেটখন খোলা আছিলে প্রসাব করবলে সোমাওতে তাত রুমত হাই হুলস্থুল হয়ে আছিলে আর হাই হুলস্থুল হওয়া গতি কিনো হয়েছে বলে চাবলে গেছিলে আর চাই দেখিলে যে তাত মানে মাদক দ্রব্য সেবন করে আসে বিভিন্ন ধরনের যাক সিগারেট কিনা গুটকা এইবিল খাই আসে তাত আর সেইবিল দেখি লগালগ লড়াটে মূর বন্ধুয়ে ভিডিও করেছিল সরকারি কার্যালয় এই তিনিচুকীয়া অফিস অফিসত হয়েছে আর এই রুমত হয়েছে অফিসর রুমত হয়েছে আর গতি আমি এটাই বিচার আমার যদি রাজহুয়া সম্পত্তি যা সরকারি খণ্ড যা কার্যালয় আছে এই কার্যালয়বিলাকত যদি রাতে 10:30 বজা বা 11 বজালেকে যদি এনেকে এনে ধরনের মাদক দ্রব্য সেবন করে বা বিভিন্ন ধরনের নিচাজাতীয় সামগ্রী সেবন করে ইয়াত পার্টি করবলে যদি সুবিধা করে দিছে তেনেহলে সরকারে যদি সুবিধা করে দিছে তেনেহলে আমার অসম সরকারে আমার অসমবাসীলে কি রাখিলে এখিনি আমার প্রশ্ন আমি সাধারণ জনতা হিসাবে আমি এই প্রশ্ন আমি অসম সরকারক কইছো যেহেতু অসম সরকারও এটা কার্যালয়ে তিনিচুকীয়া সাকুল অফিসত মাদক দ্রব্য সেবন করে রাতে 10:30 বজা বা 11 বজার ভিতরলৈকে 11 বজালৈকে ইয়াত পার্টি চলি আছে আর তারা যিজন তারা নিয়োগ নামর এজন মানুহৰ ইয়াত আজি এই কার্যালয়ের অবসর লৈছে এই অবসর লওয়া গতি তার নামত বোলে এই পার্টি করা হয়েছিল যিখিনি মোক বন্ধুয়ে জনাইছে সিমানখিনি মই জানিছো এতিয়া কেইখনমান গাড়ি ওলাই গুছি গল কিন্তু আমি মানে ইয়াত গেট কেবাখনো আছে তিনিচুকীয়াবাসী অঞ্চলৰ মানুহে দেখিছে যে ইখন গেটৰ দিকে ওলাই গল আপোনালোকে আহিছিলে দুই এজনে দেখিলেও কিন্তু কথাটো এইখিনিয়ে বাকি যি কি নহওক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।